হাই, ওয়েলকাম টু মাই চ্যানেল মিসা স্টুডিও। আকো এটা নতুন ভিডিও লৈ মই আপোনাক মাতত সঞ্জীৱ মিচা। এটা মোৰ ছেকেণ্ড ভিডিও হ'ব আপোনাক মাতলৈ বিহু ভিডিও আনা। ফাৰ্ষ্ট ভিডিও আনিছিলোঁ মই ডেকা কাপোৰ বিহু কৰা। যদি আপুনি ডেকা কাপোৰ বিহু কৰা ভিডিঅ'টো চোৱা নাই, ওপৰ ৰাইট ছাইডত আই বটন আছে, আই বটনত ক্লিক কৰি ভিডিঅ'টো চাই ল'ব পাৰিব। আৰু ভিডিঅ'টো চাই ল'ব বুলি মই আজি মই আনিছোঁ আপোনালোকৰ মাতলৈ। বিহুৰ মাজত ঘৰতে কৰা ৰং ধেমালি বোৱাৰী মানুহৰ সেইটো আপুনি অলপ স্ক্ৰীণত আকৌ প্ৰথম বাহিৰলৈকে চাই থাকক। মোৰ বিশ্বাস আছে আপুনি ভাল পাব, এণ্টাৰটেইন পাব আৰু এনজয় কৰিব। ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আহিবা বাজি হৈ দিছিল।
নিৰহাচয়ে
বিধৰা দেৱ চান্দি মৰম নেচিনে খুন্দিয়া